নমস্কাৰ সকলোকে স্বাগতম জানাইছো আজিৰ ভিডিঅ'টিলৈ। অসমৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত প্ৰয়োজনীয় গুৰুত্বপূৰ্ণ MCQ আজিৰ ভিডিঅ'টিত আলোচনা কৰিম। গতিকে আহকচোন আমি প্ৰশ্নসমূহ এফালৰ পৰা আলোচনা কৰোঁ। প্ৰথম কুৱেশ্যনটি লৈছোঁ, ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিষলৈ অহা চীনা পৰিভাষকজন কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, হিউৱান চাং। পূৰ্বতে কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ নামেৰে প্ৰসিদ্ধ অসমত ভাস্কৰ বৰ্মনৰ শাসনকালত চীনা পৰিভাষক হিচাপত হিউৱান চাং আহিছিল। শুক্ল দশক কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, চিলাৰায়। নৰনাৰায়ণৰ সুদক্ষ সেনাপতি শুক্ল দশে চিলাৰ দ্বাৰা চৌ মাৰি ৰণ কৰিছিল বাবে তেখেতক চিলাৰায় বুলি জনা যায়। থোডৰালি আৰু উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰাইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গদাধৰ সিংহ। থোডৰালি আৰু উমানন্দ মন্দিৰ গদাধৰ সিংহই নিৰ্মাণ কৰাইছিল। মিৰি জীয়ৰী নামৰ উপন্যাসখনৰ ৰচক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ৰজনীকান্ত বৰদলৈ। উপন্যাস সম্পাদ নামেৰে জনাজাত ৰজনীকান্ত বৰদলৈ হৈছে মিৰি জীয়ৰী নামৰ উপন্যাসখনৰ ৰচক। অসমত প্ৰথম কোনে অসহযোগ আন্দোলনৰ নেতৃত্ব দিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, নবীন চন্দ্ৰ বৰদলৈ আৰু তৰুৰাম ফুকন। অসমত নবীন চন্দ্ৰ বৰদলৈ আৰু তৰুৰাম ফুকনে অসহযোগ আন্দোলনৰ নেতৃত্ব দিছিল। ভাৰতীয় আন্দোলনৰ সময়ত গহপুৰ থানাত কোনে পতাকা উত্তোলন কৰিব গৈ মৃত্যুবৰণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, কনকলতা বৰুৱা। অসমৰ মাটিকালি হিচাপে আটাইতকৈ সৰু জিলা কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, দক্ষিণ হালমাৰা মানকাছা। ধুবুৰী জিলাৰ অংশবিশেষেৰে 2016 চনত গঠন হোৱা অসমৰ 35খন জিলাৰ অন্যতম দক্ষিণ হালমাৰা মানকাছা জিলাখন হৈছে অসমৰ আটাইতকৈ সৰু জিলা। অসমৰ দক্ষিণীমাৰে পাৰ হৈ যোৱা অক্ষৰেখাৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, কৰ্কটক্ৰান্তি। অসমৰ দক্ষিণীমাৰে পাৰ হৈ যোৱা অক্ষৰেখাডালৰ নাম হৈছে কৰ্কটক্ৰান্তি। বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰ কোনখন? ইয়াৰ কাৰ এনচাৰটি হৈছে অপশ্যন বি, শিলচৰ। বৰাক উপত্যকাৰ সৰ্ববৃহৎ নগৰখন হৈছে শিলচৰ। ভাৰতীয় সাৰ নিগমৰ কাৰখানা অসমৰ ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, নামৰূপ। ভাৰতীয় সাৰ নিগমৰ কাৰখানা অসমৰ নামৰূপত আছে। কাৰ্বিসকলৰ প্ৰধান জাতীয় উৎসৱ কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰংকেৰ বা ৰংখেৰ। ডক্টৰ ভূপেন হাজৰিকাই কোনখন অসমীয়া চলচ্চিত্ৰত বিশ্ববিজয়ী নৱজোৱান গীতটি গাইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ইন্দ্ৰমালতী। প্ৰথম অসমীয়া দাদাচাহাব ফাল্কে বঁটা সন্মান লাভ কৰা ডক্টৰ ভূপেন হাজৰিকাই ইন্দ্ৰমালতীৰ অসমীয়া চলচ্চিত্ৰত বিশ্ববিজয়ী নৱজোৱান গীতটি গাইছিল। ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক পোৱা প্ৰথম অসমীয়া ছবিখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ৰঙা পুলিচ। 1958 চনত মুক্তি লাভ কৰা নিবৰুৱা পৰিচালিত ৰঙা পুলিচ অসমীয়া কথাছবিখনে ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক পাবলৈ সক্ষম হৈছিল। দ্য মৰ্ণিং ছং অৱ ইণ্ডিয়া কোনটো গীতৰ ইংৰাজী অনুবাদ? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, জনগণমন। কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ দ্বাৰা ৰচিত ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণমনৰ ইংৰাজী অনুবাদ হৈছে দ্য মৰ্ণিং ছং অৱ ইণ্ডিয়া। অশোক স্তম্ভক কেতিয়াৰ পৰা জাতীয় প্ৰতীক ৰূপে গ্ৰহণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1950 চনৰ 26 জানুৱাৰী। ভাৰতৰ কোনখন ৰাজ্যত সাক্ষৰতাৰ হাৰ বেছি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, কেৰেলা। ভাৰতৰ কেৰেলা ৰাজ্যত সাক্ষৰতাৰ হাৰ অতিকৈ বেছি। 2011 চনৰ চেঞ্চাছ অনুসৰি ভাৰতৰ সাক্ষৰতাৰ হাৰ আটাইতকৈ কম বিহাৰ ৰাজ্যত, গতিকে এই দুয়োটা আপোনালোকে মনত ৰাখিব। ভাৰতীয় মানসময় আৰু গ্ৰীণউইচ মানসময়ৰ মাজত পাৰ্থক্য কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 5 ঘণ্টা 30 মিনিট। ভাৰতীয় মানসময় আৰু গ্ৰীণউইচ মানসময়ৰ মাজত পাৰ্থক্য হৈছে 5 ঘণ্টা 30 মিনিট। ৰাজ্যসূচীত আইন প্ৰণয়ন কৰিবলৈ ৰাজ্যসভাত কিমান সংখ্যক সদস্য সমৰ্থন কৰিব লাগে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 2/3। তলৰ কোনটো কয়লাৰ প্ৰকাৰ নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, চেল। 4টা মুখ্য কয়লাৰ প্ৰকাৰ হৈছে এন্থ্ৰাচাইট, বিটুমিনাছ, ছাব বিটুমিনাছ আৰু লিগনাইট। গতিকে আমি যদি অপশ্যনসমূহ চাওঁ, ইয়াতে লিগনাইট, বিটুমিনাছ আৰু এন্থ্ৰাচাইট এইকেইটা কয়লাৰ প্ৰকাৰ দিয়া আছে আৰু অপশ্যন ডিত চেল দিয়া আছে। গতিকে এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, চেল। নেক্সট কুৱেশ্যনটি লৈছোঁ, ফাকৰানাংগল বান্ধ কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, হতদ্ৰ, যা আমি চুটলেচ নামেৰেও জানো। ভাৰতৰ দক্ষিণ সাগৰীয় দেশ দুখনৰ এখন হৈছে শ্ৰীলংকা আৰু আনখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মালদ্বীপ। ভাৰতৰ দক্ষিণ সাগৰীয় দেশ দুখনৰ এখন শ্ৰীলংকা আৰু আনখন হৈছে মালদ্বীপ। ভাৰতৰ কোনখন ৰাজ্যত আটাইতকৈ বেছি কফি উৎপাদন হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, কৰ্ণাটক। ভাৰতৰ কৰ্ণাটক ৰাজ্যত আটাইতকৈ বেছি কফি উৎপাদন হয়। ভাৰতৰ সংবিধানখন সৰ্বপ্ৰথম কেতিয়া সংশোধন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1951 চনত। 1951 চনৰ 18 জুনত ভাৰতৰ সংবিধানখন সৰ্বপ্ৰথমবাৰৰ বাবে সংশোধন কৰা হৈছিল।
ভাৰতৰ সংবিধানখনৰ কিমান নম্বৰ অনুচ্ছেদৰ জৰিয়তে উপৰাষ্ট্ৰপতিৰ পদ সৃষ্টি কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 63 নং অনুচ্ছেদ। ৰাষ্ট্ৰপতি কিন্তু শাসনৰ প্ৰধান নহয়, ৰাষ্ট্ৰপতি নামাত্ৰ কাৰ্যপালিকাহে। এই কথাষাৰ কোনে কৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ডক্টৰ বি আৰ আম্বেদকাৰ। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰাষ্ট্ৰপতি। ভাৰতীয় সংবিধানৰ 124 আৰ্টিকলৰ ক্লজ টুৰ অধীনত ৰাষ্ট্ৰপতিয়ে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক নিযুক্তি দিয়ে। কোনে ৰাজ্য এখনৰ সীমা পৰিৱৰ্তন কৰিব পাৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, সংসদ। সংসদে ৰাজ্য এখনৰ সীমা পৰিৱৰ্তন কৰিব পাৰে। সত্যমেয় জয়তে শব্দটিৰ উৎস ক'ত পোৱা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, উপনিষদ। সত্যমেয় জয়তে শব্দটি মুণ্ড উপনিষদত পোৱা যায়। এখন বিল অৰ্থ বিল হয়নে নহয় ইয়াক কোনে নিৰূপণ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, লোকসভাৰ অধ্যক্ষ। লোকসভাৰ অধ্যক্ষই এখন বিল অৰ্থ বিল হয়নে নহয় তাক নিৰূপণ কৰে। ভাৰতৰ সংবিধানৰ কোনটো সংশোধনক ক্ষুদ্ৰ সংবিধান বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 42নং। ভাৰতৰ সংবিধানৰ 42নং সংশোধনক ক্ষুদ্ৰ সংবিধান অৰ্থাৎ মিনি কনষ্টিটিউশ্যন বুলি কোৱা হয়। দিল্লীত অৱস্থিত প্ৰধানমন্ত্ৰী সংগ্ৰহালয়ৰ পুৰণি নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, নেহৰু মিউজিয়াম। ভাৰতত হোমৰুল লীগ কোনে আৰম্ভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, এনি বেচান্ত আৰু বাল গংগাধৰ তিলক। আলমগীৰ উপাধি লৈ কোনে দিল্লী সিংহাসনত বহিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ঔৰংজেব। ঔৰংজেবে আলমগীৰ উপাধি লৈ দিল্লী সিংহাসনত বহিছিল। 1526 চনৰ পানীপথৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, বাবৰ আৰু ইব্ৰাহিম লোদী। বাবৰ আৰু ইব্ৰাহিম লোদীৰ মাজত 1526 চনত পানীপথৰ যুদ্ধ হৈছিল। পাটলিপুত্ৰক বৰ্তমানে কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, পাটনা। বৰ্তমানৰ বিহাৰৰ পাটনাক পূৰ্বতে পাটলিপুত্ৰ নামেৰে জনা গৈছিল, গতিকে অপশ্যন ডিটো হ'ব ইয়াৰ কাৰেক্ট এনচাৰ। সম্ৰাট জাহাংগীৰৰ আত্মজীৱনীখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, তুজুক ই জাহাংগীৰ। তলৰ কোনখন মহাদেশক অন্ধকাৰ মহাদেশ ৰূপে জনা যায়? এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, আফ্ৰিকা। আফ্ৰিকা মহাদেশক অন্ধকাৰ মহাদেশ হিচাপে জনা যায়। আজি ভিডিঅ'টি লাষ্ট কুৱেশ্যনটি লৈছোঁ, পৃথিৱীয়ে নিজ মেৰুদণ্ডক কেনেদৰে আৱৰ্তন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, পশ্চিমৰ পৰা পূবলৈ। এণ্টি ক্লক ৱাইজ হিচাপে পৃথিৱীয়ে নিজ মেৰুদণ্ডত আৱৰ্তন কৰে। আজিলৈ ইমানেই আছিলে। যদি ভিডিঅ'টি চাই ভাল পাইছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটি যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।